Digboi Tharokhir Hator Porai Polal Asami Polatok Asami Ratul Hunwal Razen Mura Drugs Hohato Kurisil Ratul Hunwal Aru Razen Murak Arokhiye Khedi Khedi Punor Atok Kore Tinisukiya Jila Karagoloi Niyar Somoyote Polayon Kore Asami Dutai Polatok Ratul Hunwalok Bisari Arokhiye Obhijan Obhyahoto Rakhise Ami Janabo Bisarisu Ei Khobor Jehetu Ami Apnalokok Bigoto Somoyote Ei Sondorbot Janaisu Digboi Arokhir Hatot Polal Ei Dui Asami Polatok Asami Ratul Hunwal Aru Razen Mura Jehetu Drugsor Hoite Jorito Thokar Sondehot যুগত তেলুকক আটক কৰিছিল আৰু ড্ৰাগছ তেলুকৰ পৰা পাইছিল আৰু ৰাজেন মুৰাক আৰক্ষিয়ে খেদি খেদি পুনৰ আটক কৰিবলৈ সক্ষম হৈছে তেনিসুকিয়া জিলা কাৰাগাৰলৈ নি থকাৰ সময়তে পলায়ন কৰে আসামী দুটাই পলাতক ৰাতুল খুনৱালক বিচাৰি আৰক্ষিয়ে বৰ্তমানেও অভিযান অব্যাহত ৰাখিছে এয়া আমি আপোনালোকক দেখুৱাইছো আলোকচিত্ৰ আহি পৰিছে ড্ৰাগ সৰবৰাকাৰী দুটা যেহেতু ড্ৰাগছৰ হৈতে জড়িত থকাৰ সন্দেহত দুজনক আৰক্ষী আটক কৰিছিল কিন্তু আৰক্ষীৰ জিম্মাৰ পৰাই পলাবলৈ বাধ্য হল আসামী পলায়ন কৰে আসামী দুটা আৰু পলাতক আসামী দুটাৰ নামে পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছো ৰাতুল খুনৱাল আৰু ৰাজেন মুৰা আজিটো আৰক্ষীৰ জিম্মাত আছিল আৰু আৰক্ষীৰ জিম্মাৰ পৰাই পলাইছে এই আসামী দুটা ইয়াৰ পূৰ্বতে এই আসামী দুটাক আটক কৰিছিল কিন্তু কেনেদৰে আৰক্ষীৰ জিম্মাৰ পৰা পলাব পাৰিলে তাকে লৈ কিন্তু এতিয়া বিষয়টোক লৈ তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হোৱা পৰিলক্ষিত হৈছে পলাতক ৰাতুল খুনৱালক বিচাৰি আৰক্ষীয়ে বৰ্তমানেও অভিযান অব্যাহত ৰাখিছে